हेलो एवरीवन की खबर आपनलोगोर आखा करू सकलरे ভালে আছে তো আমি গৈ আছো বৰ্তমান হিবহাগৰলৈ ভিডিওটো স্টার্টিং কৰিব নোৱাৰিলো ঘৰতে তো ইয়াতে কৰি দিছো আমি এতিয়া আহিলৈ মৰাণ পালোহি আৰু এতিয়া গৈ আছো বিমান সময় লাগিব কপৰা নাই ঘৰৰ পৰা 7:00 বজাতে উলাই আহিলো আৰু আজি হৈছে 9 মে তো গৈ আছো এতিয়া ভিডিওটো কিমান কি দেখাব পাৰিম তাত কব পৰা নাই আপোনালোকে ভিডিওটো চাই থাকক আমি গৈ আছো গাড়ীতে তোলা কেইখনমান ফটো ইয়াত এড কৰি দিছো চাই লওক আপোনালোকে এনেই মাৰিছিলোঁ টাইম পাছৰ কাৰণে মায়ে আৰু মই গাড়ীৰ ভিতৰতে হেল্ল' এভৰিওৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভালে আছে মই দেইজি আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই আছোঁ পাপাৰ ঘৰত মানে মোৰ শহুদেউতাৰ অৰিজিনেল ঘৰত শিৱসাগৰত টেঙাপুখুৰীত হয় ঘৰটো দায়াহঁতৰ ঘৰ পালোহিয়ে এতিয়া ভাত পানী খাই পূৰা ৰেডি হৈ গ'লোঁ ভিডিঅ'টো এতিয়াহে ষ্টাৰ্ট কৰিছোঁ ভাবিছোঁ অকণমান স্মৃতি হিচাপে থৈ দিওঁ এই ভিডিঅ'টো সহায়েৰে তো ভিডিঅ'টো একেলগে চাই থাকক আপোনালোকে আৰু মোৰ চেনেলত যদি আপুনি নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব তো বলক আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ এইখন হৈছে খুৰীহাটৰ গেটখন খুৰাহাটৰ খুব ধুনীয়া গাঁৱলীয়া পৰিৱেশৰ মাজত খুৰাহাট আছে এইটো হৈছে ঘৰটো পাপাহঁতৰ ঘাই ঘৰটো এইটোৱে হয় ইয়াতে পাপা আছিলে এটা সময়ত এতিয়া চাকৰি সূত্ৰে আমি চাবুৱাত থাকোঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চাইছে যদি গম পাইছেই তো অকণমান খুৰাহাটৰ ঘৰটো আপোনালোকক দেখাই দিওঁ বেছি অলপ দেখাব নোৱাৰিলোঁ আৰু ভিডিঅ' কৰিব নহ'লেই আগতে একো ভিডিঅ' কৰা নহ'লেই কালি আহিছিলোঁ আমি মামাহঁতৰ ঘৰত সোমালোঁ কিন্তু একো ভিডিঅ' কৰা নহ'লেই অকণমানজনী ইয়াতে শুৱাই ৰাখি ধৰিছোঁ তাই শুই আছে ধুনীয়াকৈ আৰু পাপা ওচৰতে বহি আছে ছাইডত আমি ভাত পানী খাই উঠি লৈ যিহেতুকৈ ভাত চাত খাই বহি আছোঁ আৰু তো মই ভাবিলোঁ অকণমান আপোনালোকক খুৰাহাটৰ ঘৰখনকে দেখাওঁ আৰু একো ভিডিঅ' কৰা নহ'লে যিহেতুকৈ সেইকাৰণে বহুত বেছি আন্ধাৰ হৈ আছে পূৰা ৰুমবোৰ চাৰিওফালে ৰুমে ৰুম এইটো এটা ৰুম হয় আৰু অকণমান লাইটটো জ্বলাই কিনি দেখাই দিছোঁ পূৰা আন্ধাৰ হৈ আছে এইটো ডাইনিং ৰুম হয় খুৰাহাটৰ আৰু এফালে আছে এইটো পাকঘৰ পূৰা ধুনীয়াকৈ এইটো খুৰী এতিয়া আমি চব ভাত পানী খাই পিছফালে বহি আছেগৈ খুৰীয়ে তামোল কাটি কিনি চবকে খাবলৈ দি আছে এজনী হৈছে খুৰী খুৰীহঁতৰ ঘৰত কুকুৰা বহুত বেছি আছে এফালে মা আৰু আপা আহিছে আৰু আমাৰ এওঁ আপাহঁতৰ ঘৰতে আমি আছিলোঁ সেইকাৰণে আপাকো লৈ আনিলোঁ আমি এফালে আপাহঁতে তামোল খাই আছে আৰু এতিয়া আমাৰ যাবলৈ হৈ গ'ল টাইম তো ভাবিলোঁ কেইখনমান ফটো মাৰি লোৱাটো ভাল যিহেতুকৈ ফটো বুলি ক'লে বহুত বেছি পগলা হয় সেইকাৰণে দুকপিমান ফটো মাৰি ল'লোঁ ইয়াতে বেছি মৰা নাই কেইকপিমানে ফটো মাৰিলোঁ যিখিনি মাৰিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ এই কেইকপি এইখন গাড়ীত মৰা হয় ফটো আপাৰ লগত যেনে তেনে দুকপিমান এনেই স্মৃতি হিচাপে ৰাখি থৈ দিছোঁ বেছি নহয় আৰু এই ভিডিঅ'টো মই এটা সৰু সুৰা স্মৃতি থাকি যাওক বুলিয়ে বনাই দিছোঁ আৰু বেলেগ একো নহয় আপোনালোকে বেলেগ বুলি নাভাবিব এতিয়া আমি খুৰীহঁতৰ ঘৰৰ পৰা যাবলৈ ওলাইছোঁ হৈ গ'ল ভাত পানী খাই ৰেডি এতিয়া বাই বাই দিছোঁ খুৰীহঁতক এতিয়া যাম আমি আপাহঁতৰ ঘৰত আপাহঁতৰ ঘৰত একো ভিডিঅ' কৰিব পাৰিম নে নোৱাৰিম ক'ব পৰা নাই কৈ কিনি আন্ধাৰে হৈ গ'ল মানে সেইকাৰণে যাওঁ বুলি কৈ কিনি ওলাওঁতে আন্ধাৰে হৈ গ'ল ফালে আমি চব এতিয়া গাড়ীত বহিব লৈছোঁ এইজন হৈ আছে খুৰা দেউতাৰ ভায়েক দেউতাৰ লগত অকণমানো নিমিলে নেকি আপোনালোকে কমেণ্ট কৰি জনাবচোন পাপাৰ লগত খুৰা মিলে নে নিমিলে আৰু টেঙাঘাটৰ যদি কোনোবাই চিনি পায় তেতিয়াহ'লেও আপোনালোকে কমেণ্ট কৰি জনাব খুৰাক যদি কোনোবাই চিনি পায় তো আমি এতিয়া গাড়ীত বহিছোঁ আৰু যাবলৈ হৈ গ'ল ৰেডি আৰু আমি এতিয়া যাম আপাহঁতৰ ঘৰতে এজনী মাজত বহি থকাজনী আপা হয় আমাৰ মাৰ বায়েক হয় আৰু পিছদিনাখন আমি ঘৰলৈ উভতি আহিছোঁ আপাক থৈ কিনি তা আপাহঁতৰ ঘৰলৈ গৈ কিনি একো ভিডিঅ' কৰা নহ'লেই এতিয়া আমি ঘৰলৈ উভতি আহি আছোঁ
আৰু ভিডিঅ'টো ইমানতে সামৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই অকণমান হ'লেও ভাল পালে, যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। তো আজিলৈ আহিছোঁ, আকৌ লগ পাম নতুন এটি ভাল ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।